ইয়াত বেম্বু পুৰা ধুনীয়া পেইণ্টিংছ আছে, ধুনীয়া চফা আছে, সেইফালে বাথৰুম, সেইফালে চাগে কিটচেন টাইপৰ কিবা পাব ন, বেম্বু ডেক'ৰেশ্যন দিছে আৰু এইফালে বাথৰুম, বাথৰুম ৱাও মজা। বোলে ঘৰৰ ওচৰতে এদিন আহি পেলাই থাকি যাওঁ বুলি ভাবিলে থাকিব পাৰে, কোনোবা যদি দূৰণি দূৰণি মানুহ আহে তেতিয়া ডিব্ৰুগড় ইয়াত থাকি যাব পাৰে, ডিব্ৰুগড় আহিলে।